নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ টিচিং গুৰু আসাম চেনেলটোলৈ স্বাগতম জনাইছো। বন্ধুসকল, আজি বহুত কেইটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে, যিকেইটা খবৰ আপোনালোকে জনাটো বহুতে জৰুৰী। গতিকে এটা খবৰ মিছ নকৰি সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। মই গোটেইকেইটা খবৰে আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো। বন্ধুসকল, এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি প্ৰথমবাৰ আমাৰ এই চেনেলটোত আহিছে, আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লগতে এই ভিডিঅ'টো আপোনাৰ বন্ধুৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰিব। তেতিয়াহ'লে বলক আৰম্ভ কৰিছো আজিৰ এই ভিডিঅ'। লেটছ গেট ষ্টাৰ্টেড। বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ অন্তৰৰ ফালৰ পৰা অশেষ ধন্যবাদ যাচিছোঁ। লগতে কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ যে প্ৰত্যেক দিনৰ ভিডিঅ'বিলাকত আপোনালোকে যে ইমান লাইক কৰি আছে, ইমান ছাপোৰ্ট কৰি আছে, তাৰ কাৰণে মই নথৈ আনন্দিত হৈছোঁ। বন্ধু বান্ধৱীসকল, যদি এতিয়াও ভিডিঅ'টোত লাইক কৰা নাই, এটা লাইক নিশ্চয় দিব। এটা লাইকহে বিচাৰিছোঁ আৰু একো নহয়। এটা ভিডিঅ' বনাওঁতে মোৰ বহুতে কষ্ট হয়, এটা লাইক কৰোঁতে আপোনাৰ বেছি সময় নালাগিব। তেনেহ'লে আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে জেৰেঙা পথাৰত আহি উপস্থিত হৈছে আৰু আৰম্ভণিতে তেওঁ অসমীয়া ভাষাৰে সম্বোধন কৰিছে অসমবাসীক। দিনবোৰ সকলোৰে ভাল হওক, অসমীয়াতে ভাষণ আৰম্ভ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে স্মৰণ কৰিলে সতী জয়মতীৰ ভাগ্যক। প্ৰধানমন্ত্ৰীগৰাকীয়ে শিৱসাগৰৰ জেৰেঙা পথাৰত এখন বিশাল জনসভা সম্বোধন কৰি 1 লাখ লোকক ভূমি পট্টা প্ৰদানৰ কাৰ্যসূচী শুভাৰম্ভণি কৰে। আজি অসমলৈ আহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অনুষ্ঠানত ভাষণ প্ৰসংগত অসমবাসীৰ মৰম আৰু আতিথ্যক প্ৰশংসা কৰে মন্ত্ৰীগৰাকীয়ে। অসমীয়াতে ভাষণ আৰম্ভ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমবাসীক ভোগালী বিহুৰ লগতে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনায়। সভাৰ আৰম্ভণিতে প্ৰধানমন্ত্ৰীগৰাকীয়ে স্মৰণ কৰে সতী জয়মতীৰ ভাগ্যকো। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভাল খবৰ। আমাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আমাৰ অসমৰ মাটিত আহি পদাৰ্পণ কৰিছে আৰু 1 লাখ লোকৰ ভূমি পাট্টা ইতিমধ্যে দিছে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ কি মতামত ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। প্ৰধানমন্ত্ৰীক আশাক লৈ আমাৰ গোটেই অসমত আজি কাৰ্যসূচী সমদল আৰম্ভ কৰিছে। আপোনালোকৰ মূল্যৱান কমেণ্ট ভিডিঅ'টোত নিশ্চয় জনাব। আগবাঢ়িছোঁ আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰলৈ। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভাল খবৰ। চৰকাৰে 5 মাহৰ দৰমহা প্ৰদান কৰিলে আয়ুষ্মান মিত্ৰক। বিগত 6 মাহে বিনা বেতনে চৰকাৰী আয়ুষ্মান মিত্ৰসকলে কৰ্মত নিয়োজিত হৈ আছিল। অৱশেষত চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয়ত কৰ্মৰত আয়ুষ্মান মিত্ৰসকলক অসম চৰকাৰৰ স্বাস্থ্য বিভাগে প্ৰদান কৰিলে 5 মাহৰ দৰমহা। বিগত 6 মাহে বিনা বেতনে চৰকাৰী আয়ুষ্মান মিত্ৰসকলে কৰ্মত নিয়োজিত হৈ আছিল। ইয়াৰ বিপৰীতে ব্যক্তিগত চিকিৎসালয়ত কৰ্মৰত আয়ুষ্মান মিত্ৰসকলে লাভ কৰিছিল 3 মাহৰ দৰমহা। লকডাউনৰ সময়ছোৱাতো কৰ্তব্য পালন কৰা আয়ুষ্মান মিত্ৰসকলে দৰমহা নোপোৱাৰ ফলত ব্যাপক সমস্যাৰ সন্মুখীন হৈছিল। স্বাস্থ্য বিভাগত ষ্টেট নডেল চেলৰ কৰ্তৃপক্ষই আয়ুষ্মান মিত্ৰসকলক বিহুৰ পূৰ্বে দৰমহা প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল, কিন্তু উৰুকাৰ দিনাও দৰমহা নাপায় আয়ুষ্মান মিত্ৰসকলে। অৱশেষত টুইটাৰযোগে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দৰমহা প্ৰদানৰ বাবে আহ্বান জনাইছিল। এই সমগ্ৰ বিষয় সামৰি নিউজ 18 অসমৰ ডিজিটেল পেজত প্ৰকাশ পাইছিল বাতৰি। অৱশেষত আয়ুষ্মান মিত্ৰসকলে এই আহ্বানৰ প্ৰতি সঁহাৰি জনালে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ক্ষীপ্ৰতাৰে ব্যৱস্থা গ্ৰহণ কৰি চৰকাৰী চিকিৎসালয়ত কৰ্মৰত আয়ুষ্মান মিত্ৰসকলক প্ৰদান কৰিলে 5 মাহৰ দৰমহা। বেচৰকাৰী চিকিৎসালয়ত কৰ্মৰত আয়ুষ্মান মিত্ৰসকলেও লাভ কৰিলে অনাদায় হৈ থকা 2 মাহৰ দৰমহা। স্বাস্থ্যমন্ত্ৰীগৰাকীৰ এই পদক্ষেপক শলাগিছে আয়ুষ্মান মিত্ৰসকলে। লগতে তেওঁলোকৰ চাকৰিৰ অনিশ্চয়তা দূৰ কৰিবৰ বাবেও স্বাস্থ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছে। আনহাতে এই বাতৰি গুৰুত্ব সহকাৰে সম্প্ৰচাৰ কৰাৰ বাবে নিউজ 18 অসমক আয়ুষ্মান মিত্ৰসকলে ধন্যবাদ জ্ঞাপন কৰিছে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে আয়ুষ্মান মিত্ৰসকলক সিহঁতৰ 5 মাহৰ দৰমহা দিয়া হৈছে আৰু সিহঁতৰ চাকৰিটোৰ অনিশ্চয়তা দূৰ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বন্ধু বান্ধৱীসকল, বহুতে ভাল খবৰ। আপোনালোকৰ কি মতামত ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। মাৰ্চ মাহৰ পৰা বন্ধ হ'ব পুৰণি 5 টকীয়া, 10 টকীয়া আৰু 100 টকীয়া নোট। চলিবনে 10 টকীয়া মুদ্ৰা? এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। আপুনি ভাৰতীয় নাগৰিক হিচাপে এই খবৰটো আপুনি মিছ নকৰি সম্পূৰ্ণ ভিডিঅ'টো গুৰুত্ব সহকাৰে চাই থাকক। মই গোটেইখিনি খবৰ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। আকৌ সাজু হওক বিমুদ্ৰাকৰণৰ জৰিয়তে 100 আৰু 1000 টকাৰ নোট বন্ধ হোৱাৰ পিছত এইবাৰ ভাৰতীয় ৰিজাৰ্ভ বেংকে সাজু হৈছে পুৰণি 5 টকীয়া, 10 টকীয়া আৰু 100 টকীয়া নোটৰ প্ৰচলন বন্ধ কৰিবলৈ। শুক্ৰবাৰে এই সম্ভাৱনাৰ কথা ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ বি মহেশে ইতিমধ্যে এই কথাটো সদৰি কৰিছে। মেংগালুৰুৰ জিলা ছিকিউৰিটি কমিটি আৰু জিলা কাৰেন্সি মেনেজমেণ্ট কমিটিৰ উদ্যোগত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি মহেশে কয় যে বৰ্তমান প্ৰচলিত পুৰণি 5 টকীয়া, 10 টকীয়া আৰু 100 টকীয়া নোটৰ প্ৰচলন বন্ধ কৰিবলৈ সাজু হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই। সকলো ঠিকে থাকিলে অহা মাৰ্চ এপ্ৰিলৰ পৰা বন্ধ হৈ পৰিব পাৰে পুৰণি নোটসমূহৰ প্ৰচলন।
ইয়াৰ বাবে নতুন নোটৰ ব্যৱস্থা কৰিছে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা। আনহাতে বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানে 10 টকীয়া মুদ্ৰা ল'বলৈ অমান্তি হোৱা বা সন্দেহৰ চকুৰে চোৱাৰ ফলত ব্যাপকভাৱে RBI ক্ষতিৰ সন্মুখীন হৈছে বুলি জনাইছে মহেশে। হয় বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভয়ংকৰ খবৰ। ইতিমধ্যে 10 টকীয়া, 5 টকীয়া আৰু 100 টকীয়া নোট ইতিমধ্যে বন্ধ কৰা হৈ যাব। যদি আপোনাৰ হাতত এনে মুদ্ৰা বা এনে টকা আছে বা এনে নোট আছে, ইতিমধ্যে আপুনি এক্সচেঞ্জ কৰি লওক, নহ'লে আপুনি আকৌ বিপদত পৰিব পাৰে। বন্ধু বান্ধৱীসকল, চৰকাৰ বা RBI বেংকৰ এই পদক্ষেপটো আপোনালোকৰ কেনে লাগিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আপোনাৰ যি মন্তব্য ভিডিঅ'টো কমেণ্টত এবাৰ নিশ্চয় জনাব আৰু এইটো খবৰৰ কাৰণে আমাৰ এই ভিডিঅ'টোত এটা লাইক দিবলৈ যত্ন কৰিব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভয়ংকৰ খবৰ। চৰকাৰৰ ঘোষণা, 27 জানুৱাৰীত বন্ধ থাকিব অসমৰ 4খন জিলা। এই 4খন জিলা কি আপুনি জনাটো বহুতে জৰুৰী। ভিডিঅ'টো গুৰুত্ব সহকাৰে চাই থাকিব। BTR চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে 27 জানুৱাৰীৰ দিনটো সমগ্ৰ BTR চৰকাৰৰ ঘোষণা অঞ্চলত স্থায়ী বন্ধ ঘোষণা। BTC প্ৰশাসনে বন্ধ ঘোষণা কৰিছে। উল্লেখ্য যে এই সময়ত সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান বন্ধ থাকিব। BTC এলেকাৰ 4খন জিলাত উক্ত দিনটোত বন্ধ থকাৰ কথা উল্লেখ কৰি প্ৰশাসনে এখন নিৰ্দেশনা প্ৰকাশ কৰিছে। উল্লেখ্য যে বন্ধ থাকিবলগীয়া 4খন জিলা হৈছে কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰি জিলা। হয় বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। ইতিমধ্যে 4খন জিলাৰ বন্ধ ঘোষণা কৰিছে। 27 তাৰিখত এই জিলাকেইখন হ'ল কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰি ডিষ্ট্ৰিক্ট। বন্ধু বান্ধৱীসকল, আমাৰ এই খবৰটো আপোনালোকৰ কেনে লাগিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। আজমলটোক ছাৰ মূৰৰ ওপৰত উঠাব নালাগে, ৰকিবুল হুছেইন। হয় বন্ধুসকল, ইতিমধ্যে ৰকিবুল হুছেইনৰ এটা অডিঅ' ক্লিপ ভাইৰেল হৈছে। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ যত্ন কৰিছোঁ। AIUDFৰ শীৰ্ষ নেতাৰ উপস্থিতিত কালি কংগ্ৰেছ আৰু AIUDFৰ মাজত হোৱা আনুষ্ঠানিক মিত্ৰতাৰ পাছতেই কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ বদৰুদ্দিন বিৰোধী অডিঅ' বাৰ্তা এটাই ৰাজনৈতিক মহলত খলকনিৰ সৃষ্টি কৰিছে। ভাইৰেল হৈ পৰা সেই অডিঅ'টোত ৰকিবুল হুছেইনে কোনো কংগ্ৰেছ নেতাক উদ্দেশ্য কৰি কৈছে, আজমলটোক বেছি উঠাই দিব নালাগে, কেইদিনমান আগতে আমাৰ পিছে পিছে ঘূৰি আছিল, এতিয়া সি কয় কংগ্ৰেছ হিৰো জিৰো, তাক বেছি নহ'লে সি কিন্তু ছাৰ গুৰু গোহাঁই নামানিব, তাৰ লগত ডাইৰেক্ট এলায়েন্স কৰিবলৈ আমাক চিঠি লিখিব ক'ব পৰা হৈছে, তাক আমাৰ ওপৰত এৰি দিয়ক, সি মূৰৰ ওপৰত উঠি গ'লে কিন্তু দিগদাৰ আছে। এই অডিঅ' বাৰ্তাটো ভাইৰেল হৈ পৰাৰ পাছতেই কংগ্ৰেছ আৰু AIUDFৰ শিবিৰত তীব্ৰ আলোড়নৰ সৃষ্টি হৈছে। ইপিনে সেই অডিঅ' বাৰ্তাটো ভাইৰেল হোৱাৰ পাছত সংবাদ মাধ্যমৰ আগত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে কয় যে তেওঁ অসমৰ দুগৰাকী ব্যক্তিকেই ছাৰ সম্বোধন কৰিছিল, এজন প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া আৰু আনজন প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ। তেওঁলোক দুগৰাকীৰ বাহিৰে কংগ্ৰেছত কোনো নেতাক তেওঁ ছাৰ সম্বোধন মাতি পোৱা নাই। সেয়ে তেওঁ অডিঅ' বাৰ্তাটোৰ ভইচ ৰেকৰ্ড আনি ফৰেনচিকছ পৰীক্ষা কৰাই অনাগত ব্যৱস্থা গ্ৰহণ কৰিব বুলি প্ৰকাশ কৰে। বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ খবৰ। ইতিমধ্যে কংগ্ৰেছ আৰু AIUDFৰ মাজত মিত্ৰতা হ'ল আৰু সিহঁতৰ মিত্ৰতাটো যাতে ভাঙি যায় তাৰ ওপৰত লক্ষ্য কৰি বিভিন্ন নেতাসকলে ষড়যন্ত্ৰ আৰম্ভ কৰিছে। তেওঁলোকৰ কি মতামত ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, বহুতে ডাঙৰ খবৰ, বহুতে গুৰুত্বপূৰ্ণ খবৰ। 2022 15 আগষ্টৰ ভিতৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে লাভ কৰিব বিনামূলীয়া ঘৰ। অমিত শ্বাহে ইতিমধ্যে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ তথ্য দিবলৈ যত্ন কৰিছোঁ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বুধবাৰে কয় যে প্ৰধানমন্ত্ৰী আৱাস গ্ৰামীণ যোজনা 2022ৰ অধীনত দৰিদ্ৰ লোকসকলক ভাল জীৱন দান কৰাৰ এক সংকল্প। কোনো ভেদভাৱ নকৰাকৈ এই আঁচনিৰ লাভ সকলোৱে লাভ কৰিছে। শ্বাহে লগতে কয় যে সম্পূৰ্ণ বিশ্বাস আছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰে 2022 চনৰ 15 আগষ্টৰ ভিতৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে ঘৰ প্ৰদান কৰিব। শ্বাহে আহমেদাবাদৰ 1 কিলোমিটাৰ দীঘল দলঙৰ ভাৰ্চুৱেল উদ্ঘাটনৰ সময়ত এই মন্তব্য প্ৰদান কৰে। লগতে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৰফৰ পৰা উজ্জ্বলা আঁচনিৰ অধীনত 13 কোটি দৰিদ্ৰ পৰিয়ালক ৰন্ধন গেছ প্ৰদান কৰা হৈছে। আমাৰ চৰকাৰে দেশৰ প্ৰতিখন গাঁৱতে বিজুলী সংযোগৰ ব্যৱস্থা কৰিছে আৰু আমি 2022 লৈ দেশৰ প্ৰতি ঘৰলৈ উপযুক্ত খোৱা পানী যোগান ধৰাৰ ব্যৱস্থাৰ ওপৰত কাম কৰি আছোঁ। বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। 2022 চনৰ 15 আগষ্টৰ ভিতৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে বিনামূলীয়া ঘৰ লাভ কৰিব বুলি ইতিমধ্যে অমিত শ্বাহে ঘোষণা কৰিছে। আপোনাৰ কি মতামত ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। বন্ধু বান্ধৱীসকল, আজিৰ গোটেইকেইটা খবৰ পৰা কোনটো খবৰ আপোনাৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। যদি আপুনি চেনেলটোত প্ৰথমবাৰ আহিছে, আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লগতে এই ভিডিঅ'টো যেতিয়া লাইক দিবলৈ যত্ন কৰিব। তেনেহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং।